নমস্কাৰ বন্ধু বান্ধৱীসকল এতিয়া মই আহি আছিলোঁ নাহৰকটীয়া আপোনালোকে জানেই তেনেকুৱাতে মই পালোঁ নাচনীসকল আৰু মোক চিনি পালে গাড়ীৰ পৰাই মানে মাত দিছে সেইকাৰণে দেখাই দিছোঁ এয়া এতিয়া হুঁচৰি এটা বোলে মৰিব নহয় মই যিহেতু আহিছোঁ এনেকৈ পিন্ধি পেলাই দেখাই দিছোঁ দেই সকলোকে দেখাই দিছোঁ এইয়া আৰু ইয়াত আমাৰ অসমীয়া পৰম্পৰা কি সুন্দৰকে তেওঁলোকে মানে ৰখাইছে ইমান ভাল লাগিছে আমাৰ নগাঁও ফালে কিন্তু এনেকুৱা মানে মুগাৰ সাজ পিন্ধি হুচৰি নেগাই নেকি অ মানে হলেই হল আৰু চাদৰ মেখেলা ও মুগা মুগা সাজ অ আমি ভাত বিহুৰ মাজতে চাবলৈ আহিছিলো তেতিয়া মানে মুগাৰ সাজৰ এতিয়া দেখাই দিছো দেই একদম এয়া চাওক এফালৰ পৰা দেখাই দিছো নেক্লি আছে আৰু এইফালে বহুত ভাল লাগিলে দেই একে থুপুকা থুপুকা আমি একে একে মিলিছো মোৰ অৱস্থা বেয়া হৈ আছে মাথা বিষখন একদম কেনেকুৱা ইমান দূৰ আহিছো নগাঁৱৰ পৰা ন গতিকে এতিয়া হুঁচৰি গাব বিহু এটা কেনেকে নাছিল মই আপোনালোকৰ এটা সহযোগ কৰিম আৰু অকণ গতিকে চাই থাকিব বগীবিল দলং ইয়াতে ৰখি আছে মোৰ এগৰাকী অনুৰাগী আৰু তেওঁলোকৰ লগতে যাম বুলি যে আপোনালোকক কৈছিলোঁ এয়া আহি আছোঁ এতিয়া বগীবিল দলং উঠিছোঁ আৰু এয়া চাওক দেখাই দিছোঁ আপোনালোকক অকণমান যিসকল অহা নাই তেওঁলোকে চাওক মোৰ ভিডিঅ'টো যোগেদি বগীবিল দলং এইয়া চাওক অকণমান জুম কৰি দেখাই দিছোঁ এইয়া এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ যিহেতুকে মই ৰোচনা চাংমাই ঘৰটো চিনি নাপাওঁ সেইকাৰণে মাইনাৰ মোৰ ভিডিঅ' চাইকে বহুত ভাল লাগিলে মাইনাই ক'লে লৈ যাম বুলি আৰু তেওঁ অঁ তেওঁৰ হাজবেণ্ড আহিছে আৰু এইয়া টিকলি এইফালে হাই কয় দিয়া অঁ কিমান ভাল লাগিছে এইখিনি কোন জেগা বুলি কয় এইডৰ হেৰি আপোনাৰ টিংখাং চাৰিআলি অঁ টিংখাঙলৈ গৈ মৰাণ চাৰিআলি অঁ মৰাণ জায়গৈ সেইখিনিতে আমি এতিয়া লগ পালোঁ আমি যিহেতুকে সেইফালৰ পৰা আহি আছোঁ কৈছোৱে আপোনালোকক এতিয়া লগ পালোঁ বহুত ভাল লাগিলে আৰু তেওঁৰ হাজবেণ্ড আহিছে লগত আপোনাৰ আগে আগে গৈ আছে মোক যে যিগৰাকী মাইনাই মানে মোক নিবলৈ আহিছে সেয়া তেওঁলোকৰ আগত গাড়ীখন আৰু আমি পাছে পাছে আহি আছোঁ এইফালেদি আমি টিংখাং ওলামগৈ আৰু এতিয়া চাব চবফালে পথাৰ পথাৰ এইফালেও একদম তেনেকুৱা ধাননি পথাৰ ধান কটাৰ পিছত ল'ৰাবিলাক একদম পূৰা থিয় থিয় হৈয়ে আছে চব ডাঙৰ ডাঙৰ পথাৰ এইফালেও মাজতে এনেকুৱাই এইটো ভিডিঅ'সমূহত দেখা পাই থাকোঁ এইবিলাক ঘৰ মানে এনেকুৱা এইটো ৰাস্তাতে গৈ থাকে আৰু ঘৰবিলাক চাওক যিহেতুকে বাগানৰ এৰিয়া হয় এইফালে সেয়া বাগানখন দেখা পাইছে বাগানে এৰিয়া হয় পাইছোহি আৰু ঘৰবিলাক চাওক এওঁ হাজবেণ্ডক ইয়াতে এৰিলোঁ মাইনাজনীকো এৰিলোঁ এওঁক লৈ লৈ যা আমাৰ লগতে লৈ লওঁ আৰু দেই এতিয়া বাই বাই এইয়া চাওক তেওঁলোকৰ বাসগৃহ পাই গ'লো সেইয়াই দেই এয়া চাওক এতিয়া আহি পেলাই মই মানে ৰোচনা চাংমাই ঘৰৰ পৰা আহিলোঁ তাত যিহেতুকে আমি আহিছিলোঁ চিচিৰিবৰগাঁও আপোনালোকে জানেই আমাৰ কাম চিচিৰিবৰগাঁও আৰু টেকেলি ফুটা আৰু আছে দুই এঠাইত তেনেকৈ আমাৰ কাম থাকে আৰু মই আহি থাকোঁ বুলি আপোনালোকে গমেই পায় যিহেতুকে এইটো ফালে আহিছোঁ সেইকাৰণে মই তেওঁ স্বামী ঢুকালে কাৰণে বোলো নাই খবৰটো একেবাৰে লৈ যাওঁ বুলি আহিলোঁ আৰু আহোঁতে মোৰ এগৰাকীক বৰ ভাল অনুৰাগীক লগ পালোঁ সেইকাৰণে তেওঁলোকৰ ঘৰত এতিয়া ভাত খাই যাম মানে তালৈকে আহিলোঁ তেওঁলোকৰ ঘৰত সোমালোঁ সোমাই পেলাই মানে যিটো পৰিস্থিতি সেই পৰিস্থিতিটোত একেবাৰে আপোনালোকে মোক বেয়া নাপাব মই তাত ভিডিঅ' বনাব একেবাৰে নোৱাৰিলোঁ মানে নোৱাৰোঁ মানে কি আৰু মই সেইটো ভিডিঅ' বনোৱাৰ কাৰণ বুলিয়ে নহয় মানে তেওঁলোকক এষাৰ এই বিপদৰ সময়ত মানে মাত লগাবলৈহে আহিছোঁ ভিডিঅ' কৰিবলৈকে যে আহিছোঁ সেইটো নহয় কিন্তু মই এটা কথাই আপোনালোকক কওঁ আপোনালোকৰ যদি ছুগাৰ আছে আপোনালোকে টেষ্ট কৰি থাকিব আৰু তেওঁ চুগাৰ আছিলে কৈছোঁ আপোনালোকক তেওঁ চুগাৰ আছিলে আৰু চুগাৰ থকাৰ পাছত তেওঁ সেইদিনাখন কিবা হঠাতে আৰু শুক্ৰবাৰ শনিবাৰ দেওবাৰ শুক্ৰবাৰ দিনাখন হঠাতে ৰাতি কাঁহ আহিলে বোলে কাঁহ অহাৰ পিছত কাঁহটো ৰখাব নোৱাৰি পেলাই লগে লগে মেডিকেলত মানে কাঁহটো নৰখে মেডিকেললৈ নিলে নিয়াৰ পিছত তেনেকৈ দুদিন থাকিলে আৰু থকাৰ পাছতে সেয়া তেৰ তাৰিখে ঢুকালে আৰু তেওঁ ভায়েকো তেনেকৈ এবছৰ হৈ গৈছে তেওঁৰ ভাতৃ তেওঁ ভায়েকো ঢুকাইছে এই এনেকৈ হাৰ্ট এটেকতে ঢুকাইছে আৰু তেওঁলোকৰ ককাই ভাই চাৰিজন আপোনালোকক কৈ দিছোঁ আৰু চাৰিজন ককাই ভাই আৰু তেওঁৱেই ৰোচনা চাংমাই ডাঙৰগৰাকী বাকী আৰু এজন দেৱৰেক ঢুকাইছে বাকী কেইগৰাকী আছে সেইখিনিকে আপোনালোকক ক'লোঁ বাকী ভিডিঅ' কৰিব পৰা একেবাৰে তাত আপোনালোকক কৈছোঁ আৰু ক্ষমা কৰিব মোক মাক কৰি দিব মই আপোনালোকক গোটেইখিনি মানে সেই ভি ভিডিঅ' কৰিব পৰা পৰিৱেশ নাই এজন ঘৰৰ মূল মানুহ ঢুকাই গৈছে আৰু সেই পৰিস্থিতিত মই কেনেকৈ ভিডিঅ' বনাম মই জাষ্ট মাত এষাৰ লগাব গৈছোঁ এই বিপদৰ সময়ত আহিছোঁ যেতিয়া এইফালে আৰু সেইকাৰণে মই তাত সোমালোঁ আৰু বহুত দুখ লাগিছে কাৰণ মই যদি তেওঁলোকৰ ঘৰলৈ জীৱিত কালত ৰোষ্মা চাংমাই স্বামী যদি জীৱিত জীৱিত কালত থাকোঁতে আহিব পাৰিলোহেঁতেন তেতিয়া মই বহুত মোৰ মনটো শান্তি পালোঁহেঁতেন কিন্তু এতিয়া সেই ঘৰৰ মূল মুৰব্বীজন যেতিয়া নাইকিয়া হৈ যায় ঘৰখন সকলোৰে নিমাত হৈ আছে চখ খাই আছে যে মানুহজন এতিয়া আহিব আহিব তেনেকুৱা এটা মানে বহুত দুখ লাগিছে আৰু কিয়নো মই তাত ভিডিঅ' বনাওঁ তেওঁলোকে আৰু কষ্টহে পাব ন সেইখিনিকে আপোনালোকক ক'লোঁ বাকী কি ক'ম আপোনালোকক জনাইছোঁ আৰু তেওঁ আচলতে কাহ হৈছিলে আৰু আগৰ পৰা তেওঁ তেনেকুৱা একো বেমাৰ নাছিলে বুলি কৈ কিন্তু ছুগাৰটো আছিলে ছুগাৰটোৱে মেইন তেওঁ ছুগাৰ আছিলে কিন্তু তেওঁ চেক কৰা নাছিলে বুলি কৈছে হঠাতে সেইদিনাখন বুকু বিষ হৈ পেলাই কাহ হ'ল আৰু কাহ হৈ লগে লগে মেডিকেললৈ গ'ল যাওঁতে কথা বতৰা পাতিয়ে গৈছিলে আৰু আহি পেলাই মেডিকেলত তেওঁ দৌৰাতি থাকিলে যেনে তেনে আই চি ইউত তাৰপিছতে দেওবাৰ দিনাখন ঢুকালে আজি হৈছে ছদিন আৰু তেওঁলোকে নিমন্ত্ৰণ দিছে বাৰু আমাক ছাব্বিছ তাৰিখে হ'ব তেওঁলোকৰ কামভাগ কিন্তু আমিনো ক'ত তেনেকৈ আকৌ ঘপককৈ আহিব পাৰিম মোৰ যিহেতুকে কামৰ কথা পে'মেণ্টৰ কথা আছে সেইকাৰণে আহি আহি আহিব লাগে ইয়ালৈ আৰু এতিয়া ভাল লাগিলে তেওঁলোকৰ পৰিয়ালটো লগ পালোঁ আৰু ময়ো মাতি থৈ আহিছোঁ যে মানে কি আৰু আমি সকলোৱে মিলিজুলি কাম কৰিব লাগিব ন আমি সদায় উৎসাহমূলক কথা কওঁ সকলোকে এটাই অনুৰোধ কৰিছোঁ আগতে যিখিনি বেয়াকৈ ক'লে ক'লে এতিয়া মানে যেনেকৈ পৰিয়ালটো থাকিব বিচাৰে তেনেকৈ আপোনালোকে গ্ৰহণ কৰিব একো তেনেকৈ বেয়াকৈ ক'ব নালাগে আৰু তেওঁলোকৰো থকা এতিয়া যিটো যেনেকৈ দেখিছোঁ মানে বহুত মানে আৰু মানে প্ৰকাশ কৰিব নোৱাৰোঁ বহুত দুখ লাগে নিজৰ গাটোত চিকুটি চালে আপোনালোকে গম পাব প্ৰত্যেকটো কথা যেতিয়া নিজৰ অনুভৱ কৰিব তেতিয়াহে গম পাব গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল সেইখিনিকে ক'লোঁ আৰু আজিৰ পৰা এইটো চেপ্তাৰ নহয় আৰু শেষত আপোনালোকক মই এটা কথাই কওঁ ৰিয়েল লাইফ আৰু ৰিয়েল লাইফ বহুত ডিফাৰেঞ্চ কিন্তু দেই আৰু এইখিনিতে আমাৰ মাইনাক মই বহুত বহুত ধন্যবাদ দিছোঁ মাইনাৰ এইফালে আহা মাইনা ৰুমলৈ আহিলোঁ মই এইজনী এইজনী মাইনাৰ ঘৰতে এতিয়া মই ভাত খাম আৰু বহুত ভাল লাগিলে আজি আকৌ আহিলে মই সেইটো বহুত ভাল পাইছিলো একেবাৰে সপোন সপোন লাগি আছিল ইমান ভাল লাগিলে আৰু মাইনাই তেওঁলোকৰ ঘৰলৈ লৈ গৈছিলে মাইনাহঁতৰ একদম ঘৰৰ লগতে আৰু ন গতিকে আপোনালোকক দেখালোঁ বাকী অঁ আৰু এটা কথা কওঁ দেই মানসে মোক ক'লে যে আণ্টি আপোনাৰ চেনেলৰ যোগেদি ক'ব আপুনি যে আমাৰ ঘৰত খবৰ ল'বলৈ আহিছে বোলো ঠিক আছে মই ক'ম আৰু মই যে আহিছোঁ সকলোৱে জানেই জানিবলৈ ইচ্ছুক হৈ আছে সেইকাৰণে বোলো মই ক'ম আৰু বাকী মানসে কৈছে তেওঁ দুই এদিনৰ ভিতৰতে মানে তেওঁলোকৰ মুখেৰে সকলোখিনি আপোনালোকে শুনিব সেইটো কৈ কথাইছে মানসে কৈছে আৰু ৰোচনা চাংমাই পুত্ৰই কৈছে মানস চাংমাই তেওঁ কৈছে যে আণ্টি মই ধুনীয়াকৈ দুই এদিনৰ ভিতৰতে আমাৰ ভিউৰ্ছসকলক জনাম পাপা কেনেকৈ ঢুকাইছিলে কি কথা বাকী আপোনাৰ চেনেলৰ যোগেদি আপুনি ক'ব যে আমাৰ ঘৰত আপুনি ধুনীয়াকৈ মাত এষাৰ লগাব আহিছিলে বুলি গতিকে মই আপোনালোকক জনালোঁ আৰু এইখিনিকতে আজি সমাপ্ত কৰিলোঁ বাকী এতিয়া মই কাপোৰযোৰ ইয়াতে চেঞ্জ কৰি লওঁ কাৰণ নগাঁও পাবগৈ লাগিব ন এই কাপোৰযোৰ এনেকুৱা গৰম উঠিছে মোৰ গতিকে মাইনাক বহুত মৰম যাচিছোঁ ইয়াতে এতিয়া আমি অৰ্ণৱ উঠি খাম তাৰপাছত আপোনালোকক আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম দেই এতিয়া বাই বাই